নমস্কাৰ, আপোনাক ঘৰুৱা কথালৈ স্বাগতম জনাইছোঁ। আপোনালোকে জানে যে হিন্দু ধৰ্মাৱলম্বী লোকৰ বাবে মহাশিৱৰাত্ৰি এক অন্যতম উল্লেখযোগ্য ধৰ্মীয় উৎসৱ। এই দিনটোত বিশেষভাৱে ভগৱান মহাদেৱ শিৱৰ আৰাধনা কৰা হয়। জনবিশ্বাস অনুসৰি মহাদেৱ হ'ল ক্ষণে তুষ্ট ক্ষণে ৰুষ্ট প্ৰকৃতিৰ। তেওঁ সঁচা অন্তৰে আৰাধনা কৰিলে অতি কম সময়তে ব্যক্তি মনৰ সকলো কামনা পূৰ্ণ হয় বুলি বিশ্বাস কৰা হয়। আজি আমি শিৱৰাত্ৰিৰ দিনা পালন কৰিবলগীয়া কেইটামান নিয়মৰ বিষয়ে ক'ম, যিকেইটা কৰিলে মহাদেৱৰ কৃপাত আপোনাৰ ভাগ্য সলনি হ'ব পাৰে। আহক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মনৰ কামনা পূৰণৰ বাবে শিৱৰাত্ৰিৰ দিনা আপুনি মহাদেৱক তেওঁৰ অতি প্ৰিয় বস্তু যেনে ধতুৰা ফুল, বেলপাত আদি নিশ্চয় অৰ্পণ কৰক। সম্ভৱ হ'লে পঞ্চামৃত বা গাখীৰেৰে শিৱলিংগত অভিষেক কৰক। অভিষেক কৰোঁতে ওম নমঃ শিৱাই মন্ত্ৰ উচ্চাৰণ কৰিব। আৰ্থিক অৱস্থা টনকিয়াল কৰিবলৈ বা ধন টকা পইচাৰ অভাৱ দূৰ কৰিবলৈ জনবিশ্বাস অনুসৰি দৈৰ দ্বাৰা ৰুদ্ৰা অভিষেক কৰিব লাগে। কুঁহিয়াৰ ৰসেৰে অভিষেক কৰিলে লক্ষ্মী প্ৰাপ্তি হয় বুলিও জনা যায়। পাবলগীয়া টকা ঘূৰাই পাবলৈ মহাদেৱৰ বাহন নন্দীস্বৰূপ বলধক শিৱৰাত্ৰিৰ দিনা ঘাঁহ খুৱাবলৈ নাপাহৰিব। সন্ধ্যা 108 বাৰ মহামৃত্যুঞ্জয় মন্ত্ৰ জপ কৰিব। আপোনাৰ দুৰ্ভাগ্যক সৌভাগ্যলৈ পৰিৱৰ্তন কৰিবলৈ উক্ত দিনা দুখীয়া নিচলা সহায় কৰক। এনে কৰিলে আপোনাৰ জীৱনৰ পৰা সকলো প্ৰকাৰৰ দুখ কষ্ট তথা সমস্যাৰ অন্ত হয় বুলি বিশ্বাস কৰা হয়। আপোনাৰ ৰাশি অনুযায়ী যদি গ্ৰহ গতিৰ স্থিতি দুৰ্বল তেন্তে গাখীৰেৰে অভিষেক কৰক। সকলো অশুভ গ্ৰহে শুভ ফল প্ৰদান কৰিব। চাকৰি আৰু ব্যৱসায়ত উন্নতিৰ বাবে উক্ত দিনা ব্ৰত ৰাখক আৰু শিৱলিংগত পানীৰ লগত মৌ জোল মিহলাই অভিষেক কৰক। নিশ্চয় শুভ ফল লাভ কৰিব। এয়াই আছিল আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে নতুন নতুন ভিডিঅ' মোৰ পাই থাকিবলৈ ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।